Hello everyone, মই ৰিকুপৰ্ণ আজি আছো আমি এটা জেএম ইলেক্ট্ৰনিক্স গুৱাহাটী বৰা সাৰ্ভিস আৰু আজি সৰ্বপ্ৰথমতে স্যামসাঙৰ গম পাইছে আটাইতকৈ হেভি ফ্ল্যাগশিপ যি আছে S23 আলট্ৰা আৰু S23 আমাৰ লগত আছে আৰু লগত এফালে আছে জিতুল দা আনবক্স কৰিব S23 আলট্ৰা প্ৰথম যাম S23 আলট্ৰা এটো বক্সটো একদম স্লিম হয় আৰু কৈথম দেখাত S22 নিচিনা একে বনাইছে প্ৰায় এতিয়া জিতুল দা খোলক S23 আলট্ৰা ফাৰ্স্ট টাইম অসমত চাগে ফাৰ্স্ট টাইম হম আমি জেএম ইলেক্ট্ৰনিক্সত এতিয়া আহিলে আনবক্সিং চলি আছে এইটো পাঁচটা ক্যামেৰা আগৰ নিচিনা চাৰিটা ক্যামেৰা আৰু লগতে সেন্সৰ আছে এটো কি কালাৰ কিবা গ্ৰে ব্ল্যাক গ্ৰীন কালাৰ এটো নতুনকে দিছে গ্ৰীন ওপৰৰ কিবা এটা আছে ন এটো একদম মজা একদম সব এটো সবে কৈ আছে যে একে বনাইছে কিন্তু এটা কথা কৈদু একে নহয় দেখাত একে হয় কিন্তু অলপ শেপটো যেটো আছে স্কোয়াৰ টাইপৰ যেটো গম পাই মই S22 আলট্ৰা ইউজ কৰি আছো হাতত লোৱা লগে ফিল কৰিছো এটো শেপটো অলপ স্কোয়াৰ টাইপৰ আৰু কালাৰটো অলপ বেলেগ কৰিছে ক্যামেৰা বেলেগ কৰিছে আৰু এতিয়া প্ৰথম অন কৰো অন হোৱালৈকে গোটে বডিটো এবাৰ ভালদৰে দেখাই দিও এইটা ক্যামেৰা এটো 200 মেগাপিক্সেল এটো ওয়াইড এংগল এটো 10x অপটিক্যাল জুম 3x অপটিক্যাল জুম থকা পোৰ্ট্ৰেট মোডৰ কাৰণে স্পেশাল আৰু এইবিলাক কিবা সেন্সৰ আছে লগত এটা ফ্ল্যাশ আছে আৰু এফালে এটো আহি গল নরমাল আৰু স্ক্রিন যদি ব্ৰাইটনেস বহাই দিও কিমান ব্ৰাইটনেস গম নবা ফুল ব্ৰাইটনেসত এনেকুৱা এটো হল S23 এটো যদি খুলি দিও ইয়াৰ ডিজাইনটো আগতকে বেলেগ চেঞ্জ হৈ গৈছে আগতে ইয়াতে এটা হেৰি আহিছিল শেপ এটা আহিছিল এতিয়া ওভাৰঅল যেটো শেপটো মানে যেটো প্ৰিমিয়াম সিৰিজৰ আছে আলট্ৰা সিৰিজৰ হেতু নিচিনা বনাই দিছে হেতু কাৰণে লোকেল ফিলটো ধুনিয়া ৰিচ লুক কৰিছে তো অন কৰিলো অন কৰাৰ লগে এটো হল ডিসপ্লেটো নরমাল এটা আগতে আপনি গম পাই ফ্লেগশিপ ফোনত আমাৰ চাৰ্জাৰটো নাহে ইয়াৰ এক্সট্ৰা চাৰ্জাৰ কিনিব লাগিব S23 দুখন সিম সাপোর্ট কৰিব ফিজিক্যালি যে আপোনাক জনাই থও ইয়াৰ থৈ দিয়ে ই সিম ইউজ কৰি আছো যিবিলাক জায়গাত আছে ই সিম সকলোৱে কৰি লক 5G ইউজ কৰিব পাৰিব মই 5G ইউজ কৰি আছো গুড নিউজ আমাৰ 45 হয় S22 আলট্ৰা আৰু S23 আলট্ৰা 65 লৈকে আপগ্ৰেড কৰিছে জানি ভাল লাগিছে স্যামসাং এট লিস্ট আৰু আগবাঢ়িছে আৰু C2C যেটো USB কেবল আছে হেতু ইউজ কৰিব পাৰে আৰু এই দুটা হল সিম্পল আমাৰ আনবক্সিং ভিডিও আজি S23 আৰু S23 আলট্ৰা এই দুটাৰ আৰু এটো সুইপলে ভাল লাগিছে যেহেতু মই S22 আলট্ৰা ইউজ কৰি আছো হেৰি হিচাপত ৰাউন্ড শেপত এটো স্কোয়াৰ শেপত এই শেপ বিলাক স্কোয়াৰ হয় ক্যামেৰা কিটা বিৰাট জিলিকি আছে